মানুহে মানুহৰ বাবে ভূপেন্দাৰ এই গানটোৱে যেন আজি প্ৰমাণিত হ'ল পুনৰবাৰ। মৰাণত বাতৰিৰ প্ৰভাৱ দেখা গ'ল। মগজুৰ জটিল ৰোগত আক্ৰান্ত কণমানি ছাত্ৰী পৰিয়ালে বিচাৰিছে ৰাইজৰ সহায়। পখিলা খেদাৰ বয়সতেই মগজুৰ এক জটিল ৰোগত আক্ৰান্ত হৈ সম্প্ৰতি গুৰগাঁওস্থিত ফটিছ চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা চৰাইদেউ জিলাৰ মৰাণ থমছন তিনিআলিৰ সমীপৰ মিলিজুলি পথৰ নিবাসী পবিত্ৰ মিলিৰ 5 বছৰীয়া কন্যা আলিছা অংগৰিকা মিলিয়ে মৰাণ ছেণ্ট জোচেফ হাইস্কুলৰ LKG শ্ৰেণীৰ ছাত্ৰীগৰাকী মগজুৰ পণ্টিন গলিমেশ নামৰ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা ছাত্ৰীগৰাকীৰ খৰচ যথেষ্ট ব্যয়বহুল হোৱাত পিতৃ পবিত্ৰ মিলিয়ে অসমৰ সদাশয় ৰাইজৰ সহায় ভিক্ষা মাগিছে। ইচ্ছুক সদাশয় ৰাইজে এই নম্বৰত সাধ্যানুসাৰে সহায় কৰিবলৈ কাতৰ অনুৰোধ জনাইছে। এই বাতৰি যোৱা 14 নৱেম্বৰ তাৰিখে অসমৰ আখৰৰ প্ৰায় 7খনকৈ অধিক দৈনিক বাতৰি কাকতৰ লগতে বৈদ্যুতিক মাধ্যম ছ'চিয়েল মিডিয়াতো প্ৰচাৰ হৈছিল বাতৰিটো। এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই সহায়ৰ হাত আগবঢ়াবলৈ চৰাইদেউ জিলাৰ অন্তৰ্গত বৃহত্তৰ মৰাণ আৰু মাহমৰা অঞ্চলৰ চৰকাৰী বেচৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী গাড়ী চালক ব্যৱসায়ী লোকসকলৰ লগতে মৰাণৰ স্থানীয় ৰাইজসকলৰ উপৰিও বিশেষ হিচাপে দেখা গৈছিল মৰাণ মহাবিদ্যালয়ৰ কেইজনমান HS ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ ছাত্ৰ ছাত্ৰীয়ে হাতত এটি সহায়ৰ ভিক্ষা বাকচ লৈ বিভিন্ন দিশৰ পৰা সংগ্ৰহ কৰা 8640 টকা সামান্যকৈ হ'লেও সহায়ৰ হাত আগবঢ়ালে এই 5 বছৰীয়া জটিল ৰোগত আক্ৰান্ত কণমানিজনীক। অসমৰ বহুকেইখন বিশেষ চিকিৎসালয়ৰ চিকিৎসা প্ৰদান কৰাৰ পিছতো এই কণমানিজনী সুস্থ হৈ উঠা নাছিল। সেয়েহে উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণ কৰাৰ বাবে বহু ধনৰ প্ৰয়োজন হৈছিল। এই বাতৰিটো আমাৰ টাইমছ গুৱাহাটীৰ সংবাদদাতা সঞ্জীৱ বৰাই সংগ্ৰহ কৰি প্ৰচাৰ কৰিছিল। মই আইন বুলি মাতোঁ, মোৰ নাতিনীজনী ভালকৈ ভালকৈ ভাল হৈ আমাৰ ইয়ালৈ আহিলে মই ঘূৰি আহক, মই আনন্দিত হ'ম। ওচৰৰ বৰ মাঘৰ তুমি সোনকালে ভাল হৈ আহিবা আৰু আমাৰ মাজত খেলিবা, গান গাবা। মানবাসীয়ে বেটীৰ কাৰণে যি সহায় আগবঢ়াইছে আমি ধন্যবাদ জনাইছোঁ। সেই আশীৰ্বাদেই যেন আমাৰ বেটীজনী ভাল হৈ আহে। মই মৰাণ কলেজত পঢ়োঁ, বৰ্তমান ফাৰ্ষ্ট ইয়েৰ ছাত্ৰী। আৰু মই ছ'চিয়েল মিডিয়াৰ হোৱাটছএপৰ যোগেদি গম পাইছিলোঁ মানে ভণ্টিগৰাকীৰ এটা অসুখ হৈ আছে। মোৰ লগৰ এজনে খবৰ কৰিলে, ৰাজদীপ গগৈ কোন নামৰ ল'ৰা, মোৰ লগৰ এজনে খবৰ কৰিলে যে মানে এই ভণ্টিগৰাকীৰ এটা জটিল ৰোগত আক্ৰান্ত হৈ আছে। তো আমি বেছি আমি লগৰ কেইজনমান ওলাই আহিলোঁ ভণ্টিগৰাকীক সহায় কৰিবৰ কাৰণে। আৰু মৰাণবাসীৰ সমূহ ৰাইজে আমাক যথেষ্ট সহায় জনাইছে। বাছ ষ্টেচনৰ চালকসকল আৰু ৰাঙলী মেজিক ষ্টেণ্ডৰ চালকসকলে তেওঁ সবেই আমাক সহায় কৰিছে। আমি এই মাধ্যমৰ যোগেদি তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু এই ভণ্টিগৰাকী যদি সোনকালে আমাৰ মাজলৈ হাঁহি ধেমালি কৰি উভতি আহে তাৰে কামনা কৰিলোঁ। মোৰ নাম মহম্মদ ঋতিক আহমেদ, মই মৰাণ কলেজৰ ছাত্ৰ, ছেকেণ্ড ইয়াৰ পঢ়োঁ। তো মই যুৱ প্ৰজন্ম সঞ্জীৱ বৰা নামৰ মানে টাইম গুৱাহাটী নিউজৰ ৰিপৰ্টাৰ হয়, তেওঁৰ যোগেদি মই খবৰ পাই সকলোকে ক'লোঁ, মানে ফাৰ্ষ্ট ইয়াৰ যিসকল মোৰ মানে ফাৰ্ষ্ট ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী আহে তেওঁলোকক ক'লোঁ। তেওঁলোকক কৈ আমি কেইজনমানে ওলাই আহি, 5 জনে ওলাই আহি সমূহ মৰাণত ঘূৰি মেলি, বাছ ষ্টেণ্ড, ৰেল ষ্টেচন এইবোৰত ঘূৰি মেলি অলপ মানে পইচা কালেক্ট কৰিলোঁ। কালেক্ট কৰি তেওঁলোকৰ ঘৰলৈ মানে সহায় এটা আগবঢ়াবলৈ আহিলোঁ। মৰাণ কলেজৰ পৰা অহা আমাৰ ছাত্ৰ ছাত্ৰীসকলক যিখিনি আৰ্থিক সহযোগিতা তেওঁলোকে কালেক্ট কৰি ইয়াতে আমাক অৰ্পণ কৰিলে, তেওঁলোকে আমি কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। আৰু ভৱিষ্যতেও তেওঁলোকৰ সতীৰ্থসকলে বা সহযোগীসকলে এনেধৰণৰ মহৎ কামত আত্মনিয়োগ কৰিব বুলি মই আশা ৰাখিছোঁ। দান বৰঙণি সংক্ৰান্তত চিকিৎসাৰ ব্যয়বহুল চিকিৎসাৰ বাবে আৰ্থিক সাহাৰ্যৰ ক্ষেত্ৰত আমাৰ মেলিজুলি পথৰ পৰা আৰম্ভ কৰি খুমটাই গাঁও, চেচাপুৰ গাঁও, বৰডবা গাঁও, বটামৰা, মৰাণ, গোটেই মৰাণ অঞ্চলৰ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি বালিগুটি গোমধা যুৱক সংঘৰ পৰা আৰম্ভ কৰি পাব্লিক স্কুল, ছেণ্ট জোচেফ স্কুল, মৰাণত যিমান শিক্ষানুষ্ঠান প্ৰতিষ্ঠান আছে সকলোৱে যথেষ্টখিনি অৰিহণা আগবঢ়াইছে। আৰু তেওঁলোকলৈ এই মাধ্যমৰ যোগেদি মই কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ। টাইমছ গুৱাহাটীৰ মৰাণৰ প্ৰতিবেদক সঞ্জীৱ বৰাৰ যোগেদি
সমগ্র অসমতেই তেখেতে বাতৰি প্ৰচাৰ কৰিলে তেওঁলৈ শতকোটি কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিলো। আপুনি যদি এতিয়াও সহায়ৰ হাত আগবঢ়াব পৰা নাই আজি সহায় আগবঢ়াওক। আমাৰ এই সংবাদ মাধ্যমৰ পৰাই কণমানি আলিচা অংগৰিকে মিলি অতি সোনকালে আৰোগ্য লাভ কৰি কণমানিজনী আগৰ দৰে ৰং ধেমালি কৰি মুখত হাঁহি বিৰিঙি উঠক তাৰে কামনাৰে মৰাণৰ পৰা সঞ্জীৱ বৰা ৰিপৰ্ট টাইমছ গুৱাহাটী।